ইয়াতে সাবত চাৰিটা হেৰি আছে, চাৰিটা উৰংগ আছে। এই সুৰংগদি পাৰ হৈ আপোনালোকে সুৰংগদি পাৰ হ'ব লাগিব। জাষ্ট ইটো পাৰৰ পৰা সিটো পাৰলৈ পাৰ হ'ব লাগিব প্ৰতিটো সুৰংগত। মই জাষ্ট পাৰ হ'ব বিচাৰিছোঁ বাট মই নোৱাৰোঁ, সেইটো সুৰংগটো পাৰ হ'ব লাগিব। সুৰংগটো পাৰ হৈ আহি এই সুৰংগটো পাৰ হৈ আহি আপোনালোকে ইয়াতে আকৌ চিলিং আপ হ্যালো বন্ধুবান্ধীসকল নমস্কার, জয় হিন্দ, জয় অসম। বন্ধুবান্ধীসকল নিশ্চয় আজি বহুত বহুত এক্সাইটেড হয়ে আছে সাগে রিটুন এক্সাম দি। সো রিটুন এক্সামের পেপারটা বহুত ইজি আসলে, সো বহুত বহুত বন্ধু বান্ধবীর রিজাল্ট ভাল হব। আর মনতে এটা এটা হেৰি মনতে এটা প্রশ্ন আহি আছে, আমার জয়নিং কেতিয়া হব আর আমার জয়নিং হয়ে ট্রেনিং কেনেকুৱা হব। সো বন্ধুবান্ধীসকল এই বিষয়বস্তু অলপ আমি দেখুৱাম। সো বন্ধুবান্ধীসকল অবস্ট্রাগলর কোনটো অবস্ট্রাগলত আপনাদের ট্রেনিং কৰিব লাগিব, কেনেকৈ অবস্ট্রাগলত ট্রেনিং কৰিব লাগিব, সো এই বস্তুবোৰ অলপ আপোনালোকক নমুনা আবাস বা দেখুৱাম কেনেকৈ কৰিব লাগে বা কেনেকৈ পাৰ হ'ব লাগে। সো বন্ধু বান্ধীসকল এতিয়া জয়নিং ৰিজাল্ট আৰু জয়নিং আৰু ট্রেনিঙৰ কাৰণে সাজু হ'বৰ সময় হ'ল। যিসকলৰ বন্ধু বান্ধৱীৰ 99% ৰিজাল্ট ভাল হৈছে বুলি মনতে এটা কনফিডেন্স আহিছে, এইসকল বন্ধু বান্ধৱীৰ প্ৰিপেৰেশ্যন কৰিব হ'ল। সো এই গ্ৰাউণ্ডটো অলপ আপোনালোকৰ মনটো ভাল লগাবৰ কাৰণে লৈ আহিছোঁ। নিশ্চয় মনত এটা ভাল লাগি আছে চাগে, জয়নিং কৰিলে এনেকুৱা গ্ৰাউণ্ডতে আহিব লাগিব, এনেকুৱা অবস্ট্রাগলে ট্রেনিং কৰিব লাগিব। সো বন্ধু বান্ধীসকল আমি অবস্ট্রাগলটো অলপ চাওঁ বলক, ভিডিওটো স্কিপ নকৰিব, শেষলৈ চাব, বহুত বহুত ভাল লাগিব। অবস্ট্রাগল ৱালৰ আপোনালোকে ইয়াত দৌৰি আহিব লাগিব, দৌৰি আহি ইয়াতে ধৰিব লাগিব। ইয়াতে ধৰি আপোনালোকে পাৰ হ'ব লাগিব, ইটো পাৰলৈ যাব লাগিব। ইটো পাৰলৈ গৈ ইয়াতে আপোনালোকে কি কৰিব লাগিব, ইয়াতে ডাউন কৰিব লাগিব, ইয়াতে 10 বাৰমান পুছআপ মাৰিব লাগিব। বন্ধুবান্ধীসকল ইয়াতে 10 বাৰমান পুছআপ মাৰিব লাগিব। পুছআপ মাৰি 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 গৈ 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 আপোনালোকে ইয়াতে দৌৰিব লাগিব। দৌৰি গৈ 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 ইয়াতে ৰছী বান্ধা থাকিব এইটোত, ৰছীত ওপৰলৈ উঠি যাব লাগিব, ৰছীত ওপৰলৈ উঠিব লাগিব। ৰছী ওপৰলৈ উঠি যোৱাৰ পিছত বন্ধুবান্ধীসকল ইয়াতে আকৌ দৌৰি যাব লাগিব। ৰছী ওপৰলৈ উঠাৰ পিছত ইয়াতে 10 বাৰমান পুছআপ মাৰিব লাগিব। 10 বাৰমান পুছআপ মৰাৰ পিছত বন্ধুবান্ধীসকল বহুত ইয়াত যিটো চিলিং আপ কৰিব লাগিব। ইয়াতে আপোনালোকে 12 বা 15 বাৰ চিলিং আপ কৰাৰ পিছত বন্ধুবান্ধীসকল আকৌ লাষ্ট ষ্টেপ যাব লাগিব। লাষ্ট ষ্টেপত দেখুৱাই আছোঁ, লাষ্ট ষ্টেপ ক'ত হ'ব পাৰে। ইয়াত গৈ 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 মই খোজকাঢ়ি গৈ আছোঁ। বন্ধুবান্ধীসকল আপোনালোকে দৌৰি যাব লাগিব এনেকৈ জাষ্ট দৌৰি যাব লাগিব। সো দৌৰি যাব লাগিব, দৌৰি গৈ গৈ বন্ধুবান্ধীসকল এইটো সবতছে ডাঙৰ ৱাল। এই ৱালটো আপোনালোকে যোনটো সৰু ৱালটো যেনেকৈ জাপ মাৰি হাতেদি এনেকৈ জাপ মাৰি ধৰি যেনেকৈ পাৰ হৈছিলে, বন্ধুবান্ধীসকল ইয়ালৈকে এই ডাউনটোলৈ পাৰ হৈ আহিব লাগিব। সো এই ডাউনটোলৈ পাৰ হৈ আহি আপোনালোকে ইয়াতে আকৌ 10 বাৰ পুছআপ মাৰিব লাগিব। 10 বাৰ পুছআপ মাৰি গৈ বন্ধুবান্ধীসকল আৰু এটা বহুত অবস্ট্রাগল আছে, অবস্ট্রাগলটো দেখুৱাই আছোঁ। সো ইয়াৰ বন্ধু বান্ধৱীসকল ইয়াতে চাবত চাৰিটা হেৰি আছে, চাৰিটা উৰংগ আছে। এই সুৰংগদি পাৰ হৈ আপোনালোকে সুৰংগদি পাৰ হ'ব লাগিব। জাষ্ট ইটো পাৰৰ পৰা সিটো পাৰলৈ পাৰ হ'ব লাগিব প্ৰতিটো সুৰংগত। মই জাষ্ট পাৰ হ'ব বিচাৰিছোঁ বাট মই নোৱাৰোঁ, সেইটো সুৰংগটো পাৰ হ'ব লাগিব। সুৰংগটো পাৰ হৈ আহি এই সুৰংগটো পাৰ হৈ আহি আপোনালোকে ইয়াতে আকৌ চিলিং আপ কৰিব লাগিব। ইয়াতে আপোনালোকে 10 বাৰমান চিলিং আপ কৰিব লাগিব। ইয়াতে 10 বাৰ চিলিং আপ কৰি বন্ধু বান্ধৱীসকল আৰু আগত আছে এই আগৰটো দেখুৱাইছোঁ। ইয়াতে 10 বাৰমান চিলিং আপ কৰিব লাগিব। আগত গৈ ইয়াতে আপোনালোকে মংকি ক্লেইম কৰিব লাগিব। মংকি যিটো বান্দৰে যিটো যেনেকৈ বগায়, এই বান্দৰে বগোৱা নিচিনাকৈ ইয়াতে বগাব লাগিব। চব কিমান বহুত বহুত ভাল লগা দৃশ্য আপোনালোকলৈ লৈ আহিছোঁ। সো মংকিৰ ছালটো শেষ হোৱাৰ পিছত আপোনালোকে ইয়াতে দুখন হাতেদি ধৰি ইয়াতে পাৰ হ'ব লাগিব। ইয়াতে ওপৰে পাৰ হ'ব লাগিব। সো আগফালে আৰু বহুত আছে, অবস্ট্রাগল দেখুৱাইছিলোঁ আপোনালোকক, অলপ শ্বৰ্টটো দেখুৱাইছোঁ। সো আপোনালোকক অলপ দীঘল অলপ ওপৰেদি দুটা হাত ইয়াতে ধৰিব লাগিব। দুটা হাত ওপৰত ধৰি লৈ এই দুটাত ধৰি লৈ আপোনালোকে এনেকৈ পাৰ হৈ যাব লাগিব। ওপৰে পাৰ হ'ব লাগিব, তলত টাচ কৰিব নোৱাৰিব। এইটো দেখুৱাইছোঁ আপোনালোকে, টায়াৰ দিয়া আছে। সো এই টায়াৰ দিয়া আছে, টায়াৰবোৰ দুজনে মিলাই বা এজনে মিলাই আপোনালোকে দাঙিব লাগিব। সো ইয়াতে চিলিং আপৰ দিয়া আছে, চিলিং আপ কৰিব লাগিব। সো বন্ধুবান্ধীসকল
আহক অসম পুলিচত জইন কৰিবলৈ নিশ্চয় ভাল লাগিব ট্ৰেইনিং কৰি সো ইয়াতে দিয়া আছে আপোনালোকৰ পুছআপ মাৰিবলৈ সো পুছআপ মাৰিবলৈ আপোনালোকৈ ইয়াতে 500 জন 8 জন 9 10 জন মানৰ পুছআপ ইয়াতে থাকি যায় আকৌ ইয়াতে আপোনালোকক মংকি ক্লেইমৰ যেটো মংকি বান্দৰে বগুৱা যেটো আপোনালোকৰ ষ্টাইল এই ষ্টাইলটো আকৌ ইয়াতে দিয়াব লাগিব ইয়াতে দিব লাগিব সো ইয়াতে দিব লাগিব সো তাতে আপোনালোকে সি লাগিব ইয়াতে সব আপোনালোকে জিগজাগ পজিশনত দৌড়িব লাগিব জিগজাগ পজিশন এনেকে জপিয়াব লাগিব জপিয়াই জপিয়াই যাব লাগিব জিগজাগ পজিশনত সো এনেকে জিগজাগ পজিশনত আপোনালোকে ইয়াতে জাম মারিব লাগিব আকৌ এবাৰ দেখাই দিছো জিগজাগ পজিশনত দৌড়িব লাগিব জিগজাগ পজিশনত দৌড়ি অহাৰ পিছত আপোনালোকে ইয়াতে কৰলিং কৰিব লাগিব সো ইয়াক সাব ইয়াতে কৰলিং কৰিব লাগিব কৰলিং কৰিব লাগিব তলেদি কৰলিং কৰি যাব লাগিব মজা চলত তলত গৈ দেখুৱাইছো ও মাই গড কাটা তার লাগি যাব সো উপরত কাটা তার আছে তলেদি পার হব লাগিব বহুত ইন্টারেস্টিং বন্ধু বান্ধব সকল আহি যাওক ট্রেনিং এর কারণে বহুত ভাল লাগিব অসম পুলিশত যোগদান করার বাবে বহুত বহুত ধন্যবাদ অসম পুলিশক অসহযোগ করার কারণে বহুত বহুত ধন্যবাদ সো বহুত বহুত এক্সাইটেড বহুত বহুত ভাল লাগিব বন্ধু বান্ধব সকল আহিব ইয়াতে আপোনালোকক দিয়া হব জাম করব লাগিব এটা ঘরের পর ইটো ঘরলে জপিয়াব লাগিব এইটো ঘরের পর আপোনালোকে দ্বিতীয় ঘরলে জপিয়াব লাগিব ইয়াতে জপিয়াব লাগিব সো মই জপিয়াই দেখুৱাই দিয়া নাই হয় কাৰণ মোৰ হাতত কেমেৰাটো আছে কাৰণে দেখুৱাই দিয়া হোৱা নাই সো আপোনালোকে বহুত বহুত ভাল লাগিব আহি যাওক সো নিশ্চয় ৰিটন এক্সামৰ ৰিজাল্টটো বেছি দেৰি নলব এবাৰ সোনকালে ৰিজাল্ট আউট হ'ব ৰিজাল্টটো সোনকালে দিব সো বহুত বহুত ভাল লাগিব ইয়াতে দেখুৱাই দিছোঁ আপোনালোকে জিগজাগ পজিশ্যনত ইয়াতে জপিয়াব লাগিব জিগজাগ পজিশ্যনে এটা এটা পোষ্টৰ পৰা ইটো পোষ্টলৈ ইটো পোষ্টৰ পৰা ইটো পোষ্টলৈ জিগজাগ পজিশ্যনত দৌৰিব লাগিব সো ইটো মূৰৰ পৰা ইটো সিটো মূৰলৈ সো বন্ধু বান্ধৱীসকল কমেণ্ট বক্সত জনাব যিসকল বন্ধু বান্ধৱীয়ে অলৰেডি ট্ৰেইনিঙৰ কাৰণে এক্সাইটেড হৈ আছে 99% কনফাৰ্ম ধৰি লওক মোৰ ৰিজাল্ট বহুত ভাল হৈছে সো এইসকল বন্ধু বান্ধৱীয়ে কমেণ্ট বক্সত জনাব যে অসম পুলিচত যোগদান কৰিব বা ট্ৰেইনিং কৰিবলৈ বহুত ইচ্ছুক আছে যিসকল বন্ধু বান্ধৱীয়ে বহুত বহুত মন আছে সো কমেণ্ট বক্সত জনাব বন্ধু বান্ধৱীসকল সো ইয়াতে আকৌ নেক্সটটো হৈছে ৱাল ক্লেমিংটো আছে ৱাল ক্লেমিংটো আপোনালোকে চাই ল'ব ইয়াতে ৱাল ক্লেমিং কৰিব লাগিব আৰু ৰিভাৰ ক্ৰছিঙো আছে ৰিভাৰ ক্ৰছিঙো কৰিব লাগিব সো আগতে আছে আকৌ ক্লেমিং সো আগফালে আছে মাউণ্টেইন ক্লেমিং তেনেকুৱা বহুত বহুত ধৰণৰ অষ্ট্ৰাগল হেৰি আছে সো আপোনালোকে নিশ্চয় গম পাব আহিলে বহুত বহুত ভাল লাগিব আৰু দুজনে মিলাই বা এজনে মিলাই আপোনালোকে দাঙিব লাগিব সো ইয়াতে চিলিং আপৰ দিয়া আছে চিলিং আপ কৰিব লাগিব সো বন্ধু বান্ধৱীসকল আহক অসম পুলিচত জইন কৰিবলৈ নিশ্চয় ভাল লাগিব ট্ৰেইনিং কৰি সো ইয়াতে দিয়া আছে আপোনালোকক পুছআপ মাৰিবলৈ পুছআপ মাৰিবলৈ আপোনালোকে সুৰংগেদি পাৰ হ'ব লাগিব জাষ্ট ইটো পাৰৰ পৰা সিটো পাৰলৈ পাৰ হ'ব লাগিব প্ৰতিটো সুৰংগত মই জাষ্ট পাৰ হ'ব বিচাৰিছোঁ বাট মই নোৱাৰোঁ ইয়াতে সুৰংগটো পাৰ হ'ব লাগিব সুৰংগটো পাৰ হৈ আহি এই সুৰংগটো পাৰ হৈ আহি আপোনালোকে ইয়াতে আকৌ চিলিং আপ কৰিব লাগিব ইয়াতে আপোনালোকে 10 বাৰমান চিলিং আপ কৰিব লাগিব ইয়াতে 10 বাৰ চিলিং আপ কৰি বন্ধু বান্ধৱীসকল আৰু আগত আছে লাগিব 10 বাৰমান পুছআপ মৰাৰ পিছত বন্ধু বান্ধৱীসকল বহুত বহুত ইয়াত যিটো চিলিং আপ কৰিব লাগিব ইয়াতে আপোনালোকে 12 বা 15 বাৰ চিলিং আপ কৰাৰ পিছত বন্ধু বান্ধৱীসকল আকৌ লাষ্ট ষ্টেপ যাব লাগিব লাষ্ট ষ্টেপত দেখুৱাই আছোঁ লাষ্ট ষ্টেপ ক'ত হ'ব পাৰে ইয়াত গৈ মই খোজকাঢ়ি গৈ আছোঁ বন্ধু বান্ধৱীসকল আপোনালোকে দৌৰি যাব লাগিব এনেকৈ জাষ্ট দৌৰি